নিগদতি সুত শুনিও শুনুক প্ৰমুখ্যে ঋষি যতে আবে পৰীক্ষিত নিপ্ৰতিৰ জন্ম তোমাত কহু প্ৰত্যেক জৈখানি ভাৰতে সমৰ কৰিল মৰিল বিৰহ মস্ত অষ্টাদশ হিতু অক্ষয়িনী সেনা অন্যে গৈল অস্ত অযুত প্ৰমত্ত হস্তিৰ বিক্ৰম বিকুদৰ মহাবীৰ ভাঙিল গদাৰ দুষ্মহ প্ৰহাৰে উৰুকুৰুনি প্ৰতীৰ কৌৰৱ ৰাজাৰ প্ৰীতিসাধু বুলি অস্বস্থামা মহামানী পাঞ্চালীৰ পঞ্চ পুত্ৰৰ শিৰত কাটিয়া যোগাইলা বংশছেদ দেখি দুখে দুৰ্যোধনে দ্ৰোণীক পাৰিলা গালি কদৰ্থি মাৰিবে মোকে ভীমে বুলি মৰিলা মাথায় ফালি আৰু শুনিয়া দ্ৰৌপদী পুত্ৰ পাঞ্চগুটি কাটিলা দ্ৰোণী নিদ্ৰাত শোকে নুহি থিৰ হিয়া দুই চিৰ ফৈলা যে নৱজপাত কৰিলা বিপুল বিলাপ কৰিয়া মুষ্টি হৃদয়ত হানি ধনঞ্জয় প্ৰবোধিলা তাংক শোকে গদ গদ বাণী দুৰ্জন দ্বিজৰ মাথা কাটিয়া যাবে আনিনে দুটুক নুগুচাইবো তাৱে মহাসতী তোৰ দুষ্মহ পুত্ৰৰ শোক এহি বুলি ক্ৰোধে কৃষ্ণ ধনঞ্জয় একে ৰথে গৈলা খেদি পলাই প্ৰাণ ৰাখি ৰথে অস্বস্থামা তাসম্বা কলা গনেদি সংকটত বাজি যাইবা নপাৰি প্ৰহাৰিলা ব্ৰহ্মহৰ দশো দিশে চানি জ্বলিল অগনি যেন মহাপ্ৰলয় দেখি ধনঞ্জয় মায়া মহাভয় দেখি ধনঞ্জয় পায়া মহাভয় সখীক বুলিলা বাণী হে কৃষ্ণ কৃষ্ণ প্ৰভু ভগৱন্ত কিবা বনিয়া হে চানি সংকট সময়ে বাৰে বাৰে ৰাখা ভকতৰ অভয় হাৰি তোমাৰ চৰণ বিনে নাহি গতি
সম্প্ৰতি মোৰ মুৰাৰী হেনবা বুলিবা আমিও মানুহ কৃষক কৰা গোচৰ জানিলো তুমি সি পৰম পুৰুষ জগতৰে মহেশ্বৰ নিজ ব্ৰহ্মৰূপে হৈলা বেকত মনত কৰি যুগুতি মহাসুখে এক শৰণ ভকতে লভুক ভজি মুকুতি হেনয় ভকত বান্ধৱ মাধৱ তোমাৰ তেজীয়া হেব শুয়া অন্ধমতি কোনেনো সম্প্ৰতি ভজিবে কয়ান দেৱ জানিয়া চৰণে পখিলো শৰণে তোমাৰ মই কিংকৰ আকাশক চানি আখে কিবা বনি কৰিও মোত আৰু মাধৱে বুলন্ত শুনা প্ৰাণ সখী নাহিয়া নদভূত প্ৰাণৰ কাতৰ হুয়া ব্ৰহ্মহৰ প্ৰহাৰী লাড্ৰন সুত দশ দিশ দেখা দহিয়া শয় সেহি মহাবহ্নি বৰ ব্ৰহ্মাষ্টক ব্ৰহ্ম হায়কে সংহাৰ কৰিও সখী সত্তৰ শুনি সব্যসাচী আচন্ত হৈলন্ত উল্লাসিত অতি জীৱ মাধৱ বন্ধুক প্ৰদক্ষিণ কৰি ধৰিলা ধনু গাণ্ডিব মহাবলে ৰাগি ব্ৰহ্মাষ্টক লাগি খেপিলন্ত ব্ৰজবান ব্ৰহ্মাণ্ডু লৰিল পৰিল বজ্ৰত বজ্ৰৰ যেন সন্ধান দুয়ো ব্ৰহ্মবান ভৈল এক থান যেন সূৰ্যবহ্নি দুই তিনিও জগত পুৰি জুৰি পুৰি যাই যেন প্ৰলয়ৰ জুই মাধৱে বুলন্ত দেখিও সখী মিলিল ক্ষয়ী প্ৰজাৰ কৃষ্ণৰ বচনে অস্তক তেখনে কৰিল বীৰে সংহাৰ দ্ৰোণীক দেখিয়া খেদিয়া ধৰিল যেন হৰিণক বাঘে আলাগতে আনি ৰথত পেলাই বিপক্ষক মহাৰাগে চাৰি হাত ভৰি একঠাই কৰি বান্ধিলন্ত টানি টানি নকাটি নিজক লৈ যান্ত টানিয়া কপিলন্ত চক্ৰ পানী কেনে অংগীকাৰ কৰা নষ্ট ভ্ৰষ্ট হুয়া তুমি মহাবীৰ ইটো পুত্ৰ বধি অধম দ্বিজক
কৃষক নকাতা শিৰ ক্ৰোধে আৰকত আখিয়া অৰ্জুনৰ নিদিলা একো সিদ্ধান্ত দ্ৰৌপদীৰ আগে দুৰ্জন দ্বিজক ঢকুচাই পেলাইল লাজে অস্বস্থামা মাথা নোতোলন্ত পশু যেন আছে পৰি দেখে অন্ধকাৰ বান্ধৰ চোতত ভাঙি যায় হাত ভৰি মৃতক পুত্ৰক সুমৰি কান্দন্তে আচন্ত দ্ৰুপদ জীৱ গৌতমী পুত্ৰৰ অৱস্থা দেখিয়া অন্তৰীক্ষ হৈলা হাহাকাৰ কৰি গুৰুৰ পুত্ৰক প্ৰণামিলা পাও চুই মেলা মেলা বান্ধ তাহান দুখেষে অধিকে উধাই জুই আৰু মই যেন মৰো পুৰী পুত্ৰ শোকে অগণি হিয়াদ হয় তাহান অৱস্থা শুনিহে হিমতে গৌতমী তেজীব দ্ৰৌপদীৰ হেন সদয় হৃদয় দেখিয়া যত মহন্ত সাধু সাধু সতী ধন্য ধন্য মতি বুলি হবে প্ৰশংসন্ত পুত্ৰ বধি দ্বিজ তাহাংকো সমিলা নমিলা তুমি মাও তোমাৰ সমান শান্তি নে দেখিব কৰিলা হেন আৰু শুনা সামাজিক জন যথা জগন্নাথ কথা তথা পুণ্য তীৰ্থৰ নিবাস সেহিষে নিৰ্গুণ স্থান তৈতে সিজে যজ্ঞ দান হৰিহন্ত তথাতে প্ৰকাশ জানি শুনা কৃষ্ণ কথা জন্ম কন কৰা বৃথা সমস্ত শাস্ত্ৰৰ ইহে সাৰ কৃষ্ণ কথা পঢ়ি হৰি ফুৰে আন কৰ্ম কৰি সিটো চিন্তে আপোনাৰ মাৰ যাৰ নাম মাত্ৰে তৰি হেনয় বান্ধৱ হৰি কৰি আছা হিয়াত নিবাস তাংক কৰি অনাদৰ অধময় বোধনৰ কৰয়ান কৰ্মত বিশ্বাস শুনি আতমাৰৈ গান্থি পিন্ধৈ গলে কাছ কান্ধি কোচতে আচন্তে হেমহাৰ হাতৰ অমৃত তেজী মৰৈ যেন বিষ ভুঞ্জি ভৈল সেই পতন্তৰ তাৰ সাধৈ মহাসৰ্ব সিদ্ধি ভকতৰ নৱনিধি মাধৱৰ অৰুণ চৰণ শৰণলৈ উকতাত নিতে হৈ আয়ুপাত যদ্যপিও নেদেখা মৰণ আন যত সবে ধান্দা নামক গলত বান্ধা মৰণ সম্বল হৰি নাম
নমৰা বিষয়ী ভুলে কৃষ্ণৰ কিং কৰে বোলে সুখীও সদায় ৰাম ৰাম হৰি ৰাম ৰাম আৰু নিগদতি সুত শুনিও ঋষি যত ক্ৰোধে ভীম সেনয়াসী সেই সময়ত দশন চুবায়ে কোপে কম্প আয়া শৰীৰ শান্তে কাটা কাটা দুষ্ট ব্ৰাহ্মণৰ শিৰ দ্ৰুপদী বলন্ত ৰাখা ৰাখা ন প্ৰাণ কাটা কাটা বুলি ভীমে পাইলা সন্নিধান দেখি কৃষ্ণে বেকত কৰিলা চাৰি হাত ভাংগন্ত কণ্ডল দুয়ো এৰাই উৎপাত দুয়ো হাতে দুইকো নিবৰ্তাইলা যদুৰাই বুলিলা বচন পাছে অৰ্জুনক চাই দ্ৰৌপদীৰ বচন কি মতে পৰে ৰক্ষা কোন বুদ্ধি ৰাখি বাভি মৰ মহাকক্ষা আৰু বুলিলা আপুনি শিৰ কাটিব পূৰ্বতে তিনি কথা আবে ৰক্ষা পৰে কেন মতে মিলিল সংকট সখী শুনিও উপায় যুধিষ্ঠিৰ ৰাজাৰ বুজিও অভিপ্ৰায় আৰু মনে গুণী ধনঞ্জয়ে পাইলা উপদেশ চূড়ামণি সহিতে কাটিলা তাৰ কেশ বান্ধ কাটি দেশ ৰখে দাইলা ঢংকা মাৰি অৰ্জুনক সাধুৰ বাদ বুলিলা মুৰাৰী মুণ্ড মুণ্ডি সৰ্বস্বক কৰিবো আগ্ৰহ নিকালিবো দেশৰ ভাঙিবো তাৰ গহ দুষ্ট ব্ৰাহ্মণৰ দণ্ড এহি সে বিহিত জানিলা ধৰ্মৰ তত্ত্ব ভৈলা কীৰ্ত কীৰ্ত আৰু সাধু সাধু বুলি প্ৰশংসিলা যুধিষ্ঠিৰ সাফলিলা প্ৰতিজ্ঞা অৰ্জুন মহাবীৰ এহি মতে অৰ্জুনক প্ৰশংসিতে হিত যুদ্ধ জিনি 500 ভাই ভৈল কৃত কৃত পৰম আনন্দয়াতি ভৈলন্তত হিত গোবিন্দ পুৰিলে পাণ্ডৱৰ মনোনীত মৃত কৰ কৰি পাছে পিণ্ড জলাঞ্জলি থাকিলা হস্তিনাপুৰে 500 মহাবলী আৰু পাছৰ বৃত্তান্ত শুনি কহবে ঋষি ভাৰত যুদ্ধক সাংগ কৰিও হৰিষি দ্বাৰকাক যাইবে লাগি চিন্তি চক্ৰপাণি যুধিষ্ঠিৰ নিপতিত লৈলন্ত মেলানি আৰু দ্ৰৌপদী সুভদ্ৰা কুন্তি সবাক সম্বোধি চৰিলা ৰথত ভীময় অৰ্জুনত সুধি কৃষ্ণৰ বিয়োগ দুখ নসয় মনে 500 ভাই সংগে জান্ত সজল নয়নে দৈনিক এৰিলা লাঞ্জ কাটা যেন বাঘ দুৰ্জন দ্বিজৰ আতি উঠি গৈলা ৰাগ 500 ভাইক লাগি 500 গোট ব্ৰহ্মবান অৰণ্যৰ পৰা বীৰে কৰিলা সন্ধান উত্তৰাৰ গৰ্ভে আছে পাণ্ডুৰ সন্ততি হানি লাগোতেক ব্ৰহ্মই অস্ত্ৰ তাংক প্ৰতি অপাণ্ডৱা পৃথিৱী কৰিবো আজি বুলি আকস্মিতে 500 ভাই দেখে মাথা তুলি অগ্নিসম্বল লোহাবৰ 500 গোটা খেদি আখে ধৰি লন্ত ধনুৰ্বাণ 500 মহাত ৰাখে দেখি খেপিলন্ত চক্ৰ হৰিয়াতি ৰাগি ভস্ম হৈল ব্ৰহ্মাস্ত্ৰ চক্ৰৰ তেজ লাগি উত্তৰা দেশন্তস্ত আখে লোহাময়ী গৰ্ভৰ অবিনাশ হেতু ভৈলা মহাভয়ী দিলন্ত লৰ আতি বিহল স্বভাৱে ত্ৰাহি ত্ৰাহি কৃষ্ণ বুলি পৰিল পাৱে
আৰু খেদি আখে কিবা অস্ত গোট মূৰ প্ৰতি কৰা পৰিত্ৰাণ বন্ধু বান্ধৱ সম্প্ৰতি হেৰা আশী পাইলা মোক দুৰন্ত মৰণে অভয় চৰণে প্ৰভু পখিলো শৰণে অগতিৰ গতি মোক কৰা পৰিত্ৰাণ তুমি বিনে সন্তানে দেখো নাথ আন নাহি চিন্তা মোৰো এই হৰে ফুটি কৰি উপৰক্ষা মাত্ৰ মূৰ গৰ্ভগুটি এই বুলি কান্দন্ত কৃষ্ণৰ পাৱ চুই গৰ্ভত লাগিল আশী ব্ৰহ্মাস্তৰ জুই দেখি আঠে বেঠে তাক নাথ ঋষিকেশ গদা ধৰি উদৰত হৈলন্ত প্ৰৱেশ ভাঙ্গিলন্ত ব্ৰহ্মাষ্টক গদায়ে কোবাই জীয়াই লন্ত শিশুকৈ অমৃত দৃষ্টি চাই পূৰ্ণ দশমাস শিশু লভিলা চেতন মহাপুৰুষক তৈতে হৈলা দৰিখন আৰু অংগুষ্ঠ প্ৰমাণ তনু মহাসুকুমাৰ শ্যাম তনু পিত বস্তে আতি জাতিস্কাৰ তৰিত জড়িত যেন নৱখন খণ্ড মকৰ কুণ্ডল ক্ৰান্তি প্ৰকাশিত গণ্ড কণ্ঠত কৌস্তুভ মণি যেন নৱ সূৰ্য আজানুলম্বিত মহা চাৰি ভুজ শংখ চক্ৰ গদা পদ্ম আছে চাৰি হাতে ৰত্নৰ কিৰীটি চিকি মিকি কৰে মাথে তৰুণ অৰুণ চাৰু পংকজ লোচন প্ৰকাশে উন্নত নাখা প্ৰসন্ন বদন আৰু কুণ্ড কৰি দৰ্শন ই ক্ষত তাতে হাস কৰৈ ৰত্নময়ী হাৰ হিয়াত প্ৰকাশ কেউৰ কংকন তাতে ঋণী জিনী ধনী পতিত কনক কাঞ্চী জলকে কিংকিনী লোতে পাতপিত ভূমি পাৱত প্ৰভুৰ চৰণ পংকজে ৰঞ্জে ৰত্নৰ নপুৰ আৰু কোটি এক শশী সম শৰীৰ প্ৰকাশে ফুৰন্তে আচন্ত গদা ধৰি চাৰি পাশে গদায়ে অস্তৰ তেজ নিবাৰন্তে আখে আৰু দেখে ঈশ্বৰক শিশু আপোনাৰ কাছে এখন্ত অমৃত হিংসে যেন শৰীৰত কোন ইটো বুলি শিশু গুণন্ত মনত আছিলন্ত কতক্ষণ নাই নেত্ৰ ভৰি হৈল অন্তৰ্ধান পাছে আগতে শ্ৰীহৰি শিশু জীৱে জানি সতি ভৈলা ভয়হীন গৈল গৃহে মাধৱক কৰি প্ৰদক্ষিণ কুন্তীৰ শ্ৰীকৃষ্ণৰ স্তৱ আৰু চলিবাক শান্ত কৃষ্ণ কুন্তী হেনো জানি হলতক মুখে দুখে বুলি লন্ত বাণী হে কৃষ্ণ কৃষ্ণ বাপ কৰো প্ৰণিপাত পৰম ঈশ্বৰ তুমি জানিলো সাক্ষাৎ দৈৱকী নন্দন নন্দ গোপৰ গোবিন্দ আৰু নমো নমো মুকুন্দ চৰণ অৰবিন্দ নমো নাভি পংকজ মালাধাৰ নমো নেত্ৰ পংকজ পাৱজাৰ নমো ভকতৰ চিত্ত বিত্তয় অধিষ্ঠাতা দুৰ্গতি তাৰক মোৰ তুমি পিতা মাতা আৰু বিষৱ নিৰক্ষৰ দুৰ্ঘোৰ বনবাস আজি অস্বস্থামাৰ অস্তত যাওঁ নাশ নানা বিপদত পুত্ৰ সমে আশা ৰাখি চতকে শিশুকে যেন ঢাকি থাকে পাখি কেৱলে ৰাখিলা মাত্ৰ দূষিতো দৈৱ কি ক জানিলো মোতেহে স্নেহ মাতৃকে অধিক সেহি আপদ আমাৰ অভিমত তোমাক দেখিবে পাওঁ যিটো আপদত
চিৰি ভৈলে ভুলে মন কৰে নানা কাম সম্পদত নপৰে লৈ বাকত বনাম জগতৰে আত্মাই অন্তৰ জামি মহাহৰি নিজৰ ৰূপে আছা সাক্ষাতে অৱতৰি কেহু বোলে বংশ বিস্তাৰিবা যাদৱৰ কেহু বোলে কীৰ্তি বঢ়াইবা পাণ্ডৱৰ কেহু বোলে ভূমি ভাৰ হৰিবাক প্ৰতি ঐ নানা হেতুৰ যাৰ যেন লৈ মতি কাম্য কৰ্ম কৰি মৰে যত মূঢ়মতি ভৈলা বেকত তাক নিস্তাৰিবে প্ৰতি অনন্ত চৰিত্ৰ কথা কৰিবোৰ প্ৰচাৰ শ্ৰৱণ কীৰ্তন কৰি তৰুক সংসাৰ মহাজ্ঞানীগণে বোলে হেনখে যুগুতি জানো জগতকে দিবা ইবাৰ মুকুতি ভৈলা বিদিত আখি আপুনি ঈশ্বৰে তোমাক এখে নজানি কুমতি নৰমৰে শুনৈ গাৱৈ স্মৰৈ যিটো তোমাৰ কথা ক আনে কৰে কীৰ্তন প্ৰশংসে তাক সম্বাক অচিৰকালতে পাৱৈ তোমাৰ চৰণ আউৰ দুনা নাহি তাৰ জনম মৰণ তুমি এৰিলাত আমি মৃতক পৰাই নগৈলে যাদৱ বংশ মৰে সমুদায় একো বুলিবাক মই নপাৰো সম্প্ৰতি যেন লাগে কৰা দেৱ গতিৰ গতি তোমাক দেখিবে নপাওঁ ইখে মোৰ খেদ পাণ্ডৱ যাদৱ পাণ্ডৱ বংশ কৰা স্নেহ চেদ আন দেৱ ধৰ্মত নাযাওক মোৰ মতি তোমাতৰ কৰহু মাত্ৰ নিৰন্তে আৰু যেন জাজি গংগা কণী ৰোধ কৰৈ যদি সাগৰত পৰৈ তথাপি দেৱ নদী সেই মতে বিঘ্নি কোন গণি মোৰ মন সদায় স্মৰক মাত্ৰ তোমাৰ চৰণ এই মতে কৰন্ত অনেক স্তুতি নতি মনে উপজিলৈ আখি সপ্ৰেম ভকতি শিহৰি সৰিল নীৰৱহে অবিশ্ৰান্ত কৃষ্ণৰ আগত পৰি কুন্তি কান্দিলন্ত পৰম ভকতি দেখি জগত নিবাস এহি শোক বুলি হাসি কৰিলা আশ্বাস নজাইবো দ্বাৰকা বুলি পালতিলা হৰি দুনাই গৃহ পখিলা কুন্তিক আগ কৰি দুনাই যাইবে শান্ত স্থিৰ হবক প্ৰবোধি কাতৰ কৰিয়া ৰাজা ৰাখিলা নিৰোধি 7-8-2 অধ্যায়ৰ কথা গৈল ভীষ্ম মুখ্য উৎসৱ কহিবে সুতে লৈল যুধিষ্ঠিৰৰ ৰাজ্যলাভ আৰু ভীমৰ মুখ্য উৎসৱ আৰু গোত্ৰ হত্যা পাতক কৰিয়া যুধিষ্ঠিৰ মাধৱৰ প্ৰবোধে নবৈল মন স্থিৰ অধিক বুলন্ত কৰি কৃষ্ণক বিচাত বুজিলোহু সমস্তে তোমাৰ কুটনাট কান্দন্ত কৰিলো বুলি সুহৃদ বিঘাত পেশাৰ বাক্যত নাহি ৰাজাৰ সঞ্জাত কহন্ত যতেক যজ্ঞ জাগ প্ৰায়শ্চিত্ত নাহি শান্তি তথাপিতো নিপ্ৰতিৰ চিত্ত ঈশ্বৰৰ ইচ্ছাক কোনে কৰিবে নিৰোধ ভীষ্মৰ মুখেৰে তাক কৰাইবো প্ৰবোধ হেন মনে মানিলন্ত ঈশ্বৰ মাধৱে গৈলা কুৰুক্ষেত্ৰক পাণ্ডৱে সবান্ধৱে কুন্তি আদি কৰি নাৰী সবে গৈলা লৰি মহাভাগৱত ভীষ্ম যথা আছে পৰি আৰু দেখিলা ভীষ্মক হৰ সজ্জাত আচন্তে যেন পুৰন্দৰ পাত ভৈলা স্বৰ্গ হন্তে আৰু যত দেৱ ঋষি ৰাজ ঋষি ব্ৰহ্ম ঋষি নাৰদ প্ৰমুখ্যে তৈতে মিলিলা হৰিষি ব্যাস শুক বশিষ্ঠ প্ৰমুখ্যে ঋষি ৰাজ ভীষ্মৰ আগতে পঢ়ি পাতিলা সমাজ
সবাকো কৰিলা পূজা জাক যেন বিধি, কৃষ্ণক দেখিয়া যেন পাইলা নৱনিধি। আৰু সাদৰে আগত আনি বৈঠাইলা আসনে, পাদ্য অৰ্ঘ্য ধূপ দীপ দিলা সবে মানে। ভীষ্মৰ অৱস্থা দেখি হলোতক মুখে, কাষতে আচন্ত পাঞ্চু ভাই মহাদুখে। কুন্তী সত্যৱতী আদি কান্দৈ নাৰীগণে, দেখিয়া ভীষ্মৰ মৰ্ম চৰি গৈল মনে। লতকে চঞ্চল আখি আতি অনুৰাগে, পুলিলা সবাকো বাক্য ভীষ্ম মহাভাগে। পৰম ধৰ্মিষ্ঠ পাঞ্চু কৃষ্ণ তও সন্মুখ, ইখে মহাকষ্ট তোৰা সবে পাইলা দুখ। হামাও কুন্তী তোমাক এখে কৰো খেদ, পাণ্ডুৰ মৰণে দুখ পাইলা অবিচ্ছেদ। এহি পাঞ্চপুত্ৰ গয়া কৰিলা বিদেশ, দুষ্ট ধৃতৰাষ্ট্ৰে নিদিলে কোনো ক্লেশ। আৰু জানো নাইতো দুখ লিখিত তোমাৰ, কালে ঘটাইলে আখি ইষব নিকাৰ। ঈশ্বৰ কালে হৰে জগতৰে আয়ু, সংসাৰত ভ্ৰমা মেঘক যেন বায়ু। আৰু ধন জন জীৱন অতিলেক কৰে চন্ন, কালকটোৰ কিবে হেন নাহি একো জন। অতি অঘটন কুঘটাৱে কালে আনি, পৰম আশ্চৰ্য ই যে শুনা সবে প্ৰাণী। জৈত্য ধৰ্মৰাজা গদা পানী বৃকোদৰ, ধনঞ্জয় যথাত গান্ধীৱ ধনুৰ্ধৰ। পৰম সুহৃদ কৃষ্ণ জৈত্য সভাসদ, দেখিয়া আশ্চৰ্য কিনুৰো তথাতো আপদ। ধৰ্মিষ্ঠ বলিষ্ঠ ধনুৰ্ধৰ কিছু নুই, যেহি কৰে ঈশ্বৰে সেহিকে সত্য হুই। ঈশ্বৰ চেষ্টাক জানে কেমন মহন্তে, ব্ৰহ্মা হৰমোহ যাই জাক বিচাৰন্তে। চিনাই পেলাগিয়া ভীষ্মে মেলিলা আঙ্গুলি, এহেন্তে ঈশ্বৰ কৃষ্ণ কালো আংক বুলি। সম্প্ৰতি আচন্ত হুয়া দৈৱকী তনয়, আনতে হুই জগতৰে সৃষ্টি স্থিতি লয়। কোটি ব্ৰহ্মাণ্ডৰ নাথ এন্তে মহাহৰি, মায়াই এলোকক মোহি আছা ছদ্ম কৰি। কিনো পাণ্ডু পুত্ৰ তোমা সাৰ মহাভাগ, পাইলা হা গৃহতে হেন ঈশ্বৰক লাগ। পাঞ্চা দূত কৰা কতো সাৰথিৰ থৰ, মন্ত্ৰী হুয়া যুজান্ত সামান্য যেন নৰ। তাহান চৰণে আবে চিত্ত কৰি থিৰ, কৰা প্ৰতিপাল প্ৰজা ৰাজা যুধিষ্ঠিৰ। তান ধৰ্মৰাজ ধৰ্ম মুখ্য ধৰ্ম চই, কহি আছে দিলা তান মনৰ সংশয়। নাহি ভাগৱত ধৰ্ম সমান নামৰ, কৃষ্ণ কৌশি নাইলা এন্তে পৰম ঈশ্বৰ। আৰু ভকত বৎসল কৃপাময়ী মহাহৰি, তাহা নপাৱত আপ থাকা সেৱা কৰি। যদ্যপি সবাতে সম এন্তে ভগৱন্ত, ভকতৰ পক্ষপাত তথাপি কৰন্ত। মই প্ৰাণ এৰো দেখা হেন সময়ত, আপুনি ভৈলন্ত আখি আগে উপগত। কিনো কৃপাময়ী মহা স্নেহে ভকতক, এতেক বোলন্তে প্ৰেম ঝৰি ললোতক। হে কৃষ্ণ কৃষ্ণ আবে মুহুৰ আগত, যিটো চতুৰ্ভুজ ৰূপ কৰিছা বেকত। অৰুণ চৰণ চাৰু সুপ্ৰসন্ন মুখ, পাখৰিলো হৰৰ বেদনা যত দুখ। তুমিহে সুহৃদয়াত্মা প্ৰভু ভকতৰ, তোমাৰ চৰণে কৰো এতেক গোচৰ। যাব ডেকে ৰৈত মই কলে বৰ, তাবে মোক পেক্ষিবা বাপ গদাধৰ। আৰু এতেক বোলন্ত প্ৰেম পৰিল ভীষ্মক,
ধাৰে বহি যায় দুই নেত্ৰৰ লোটক থাকিলন্ত তম্ভি ভীষ্মে কৃষ্ণক নিৰেখি কৃষ্ণ হৈলা কুলভ কটি টান দেখি শুনা সভাসদ পদ মহাভাগৱত হৃদয়ত বিচাৰি কথাৰ লৈবা তত্ত্ব ই শাস্ত্ৰত কহে দেৱ এক নাৰায়ণ তাহান ভকতি যশ শ্ৰৱণ কীৰ্তন আকৌ এক শৰণ নিশ্চয়ী চিত্ত কৰি অতি অপ্ৰয়াসতে যাতনা তাপ তৰি কৃষ্ণৰ সেৱত কিছু নাহিকে ভাগৰ নাম মাত্ৰ লইলে তৰি সংসাৰ সাগৰ আৰু কৃষ্ণ মোৰ বন্ধু তে কৃষ্ণ সুহৃদ নিশ্চয়ী কৃষ্ণে কেশে পাইলে অনুমাত্ৰ নাহি ভয়ী এহি তত্ত্ব জানে যিটো সেহি মহাজ্ঞানী সেহি মহাগুৰু সেহি জনচক্ৰপাণী আৰু হেন জানি ভকতিত কৰিও বিশ্বাস অথিৰ জীৱন ধন জগ জন গৃহবাস ক্ষণিকতো নাথাকে মেঘৰ যেন ছদ্ম আৰু অৰ্থে নেৰিবা কৃষ্ণৰ পাদ পদ্ম কাল অজগৰে গিলে তিলেকে মৰণ কৃষ্ণৰ চৰণে লৈও সত্তৰে শৰণ কৃষ্ণৰ কিংকৰে কহে ইষে তত্ত্বহাৰ বোলা ৰাম ৰাম হুক পুৰুষ উদ্ধাৰ হৰি ৰাম ৰাম কৃষ্ণ কৃষ্ণ